এলাকায় আগবঢ়াইছে অনমোল মেরি আল্ট্রা লাইট টি টাইম বাইট নিহার জেসমিন আমুল দ্য টেস্ট অফ ইন্ডিয়া ইন্ডিকা ইজি হেয়ার কালার ভিভেল সোপ টিভিএস এক্সেল 100 মাই এয়ারটেল অ্যাপ বিগ বাজার গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস বি ব্লান্ড সেলুন সিক্রেট হেয়ার কালার ইউ আর শাইনিং সিপি মশালা এভরিডে মশালা ফিউজন আর নেরোলেক সুরক্ষা Friday's Entertainment's presence. হেডসার থানাত কোৱা মতে হেডসার ভেনিছ ফোনো অফ এতিয়া আটাইকেইজন থানালৈ মানে জেললৈ যাবলৈ সাজু হ'লে হ'ল বহুদিন এক লুকি থ'লো মামৰে ধৰা হেন পাওঁ ব্যৱহাৰ নকৰাকৈ এংকি থৈ দিলি মামত ধৰি আছাম পুলিচৰ ৰাইফলে ধৰো চৌক বজাৰৰ মামনি বাইদেউ আৰু হিমৰাজ দাদাৰ ভাগ্নীয়েকক মাৰিছে কি ঐ বৰ ওপৰত বকি থাকে হা এথান হি বিজন মেন চলি লৈ আছে লাইন কৰি গুলে দিম কলেজৰ চাইকেল ষ্টেণ্ডৰ চাইকেল পৰা দি একফালৰ পৰা গিৰগিৰকে পৰি যাব এই দুটা ডিমা আছিল হেমাই কি হল ইটা কি কৰিম ডিমা দুটা মানুহ আলু তিনিটা বাবাক ৰান্ধি দিবি দুটা আমি দুটা জোল খাম হেংকাও পাৰি নহলে এখেত আৰু মই আটা আটা খাম আপুনি জোল খালাক হেংকাও পাৰি এই চাধা আছে ঐ থানাৰ ভিতৰত চাধা মহাৰিলে এই গগৈ ছাৰ আৰু ডেকাদা অনবৰত খাই থাকে দেখোন পাৰি বুলি ভাবিছিলো হ'ব দিয়ক নাখাওঁ এনেই বহু দিয়ক এই ডেকাদা নমান মহাৰি দিয়কহে ঐ লকাপত ভৰি মহাৰি দিম লৈ থাক জয়া প্লিজ তুমি যোৱা বাদ দকহে এগলা কথা সকলো কথা বাদ দিব নোৱাৰি জয়া আজিৰ দিনটোত বাদ দক আজি কিবা স্পেচিয়েল দিন হ'বলা ভেলেণ্টাইন ডে নহয় দিয়ক হলিও আপোনাৰ আৰু মোৰ কাৰণে স্পেচিয়েল ডে কিয় কথা এটা ভাবি ভাবি শেষত এটা সিদ্ধান্ত আইলো দক কি কথা কি সিদ্ধান্ত আপনার আর মোর সম্বন্ধর কথা সিদ্ধান্তটো কি আপনাক পাবার আপ্রাণ চেষ্টা করল নাপলু না পামে মানে আপনি মোক বিয়া করাবো নাকি ইম্পসিবল জানো জানো এনাই সুধলো সিদ্ধান্তটো কি হল আজি গতাই দিনটো আমি একালগে কাটাম আজি জয়া হে হবা নেদেকিয়া আজি তো একালগে খাম বহিম কথা পাতিম আৰু লাষ্টত দুই এটা ক্লোজ ফটো উঠি সারা জীবনের কারণে আপনার জীবনের পর বিদায় লম ও স্যার হাও কি হাফিস ফুলাকার পা লকাপত থবা যা লকাপত হিমরাজ গোস্বামী আর মামনি বাইদেউ আই কেসটো উঠিল আনল মেডামও গম পালাক চলি ড্রাগস পর্যন্ত খায় মাক বাপাকক মাতি আনি মীমাংসা করে দিলাক এখন ফুলাকার পাকত মাক বাপাক গেল ফলাগের পা থানাতে বহি চাহরাত দাম আল্লাক আহক তুমি আর কোক যাও থানাকে যাম আহক হাও তুমি আর থানাকে যাও কথা আছে আহক কি কথা থানাত কম আহক আহক তারমানে সৰু সৰু ল'ৰা ছোৱালী যে হাতত চেকনি লৈ ৰাস্তাৰ কাষত থকা ঢেকীয়া কচু এইবোৰ কোবাই কোবাই যায় এ তেনেকুৱা কাৰবাৰ আৰু মানে মানে ভোলাৰ হাতত গছৰ ডাল হাফিজ ভাইৰ ঘৰত খোৱা বোৱা কৰা কুকুৰটো ৰাস্তাৰ কাষত শুই আছিল তাকে মাৰি থৈ গ'ল আৰু ঠিক ঠিক ধৰিছা তই বিনা দোষত কুকুৰটো আকৌ কিয় মাৰিলে দোষ আৰু কি হ'ব লাগে কুকুৰ হোৱাটোৱে তাৰ দোষ আছিল এই সেইটো আৰু কথা হ'ব নোৱাৰে দেই কথা সেইটোৱে হ'ল তহঁত বৰ ডেঞ্জাৰ বস্তু দেই কেৰপা মোৰ গাত একো দোষ নাই দেই ভাই মই হ'লে এটা টিকলিও মাৰা নাই নামাৰিলি কিয় মই সেইকলে কব চুব নকৰোঁ কল্লি ডাইৰেক্ট গুলিয়াই দিলোঁ হ'ল বৰ দুৰ্ভগীয়া কুকুৰ ভোলাৰ পৰা খোৱাকণ খালে তোৰ পৰাহে একো নাখালে মই আৰু ৰাস্তাৰ কুকুৰকে জোকামে ৰাস্তাৰ কুকুৰকে জোকাব লাগিব পোহনীয়া কুকুৰক জোকালে মালিকে কলিজা খাব বহুত পোহনীয়া কুকুৰৰ আকৌ নাম থাকে প্ৰিন্সি জিপি লাকু পলি হৰেক কিছুমান নাম নামটো বাদ দি কুকুৰ বুলি ক'লেই কাজিয়া লাগে পেপাৰত পালোঁ দিল্লীত প্ৰিন্সক কুকুৰ বুলি কোৱাৰ কাৰণে কাজিয়া লাগি বন্ধুৰ হাতত বন্ধুৰ প্ৰাণ গ'ল নামটো কি আছিল প্ৰিন্স প্ৰিন্সিপাল মই কুকুৰটোৰ নাম সোধা নাই অ মাৰ্ডাৰ কৰাজন আৰু মাৰ্ডাৰ হোৱাজনৰ নাম সুধিছোঁ তই বুধাইছোঁ এক কথাত ক'বলৈ গ'লে মূল ছাবজেক্টটোৱে হ'ল প্ৰিন্স মাৰ্ডাৰ কৰাজন বা মাৰ্ডাৰ হোৱাজনৰ নাম মূল ছাবজেক্ট নহয় বাগাত দিছি আমি কি কৰিবি আৰ দেখ দেখ বাগাত দেখ আমাৰ মায়েও এখনি সময়ত বাগাত দে ঘুমটি হলি নাহে দিনটো কষ্ট হয় না
ভৰিৰ আঁঠু দুটা মস্ত বিয়ৈ হা মোৰ কি ঘুমে ঘুমে কওকচোন আমি উৎফা নাংগে দক মোৰ গতাই বি গাঁঠি গাঁঠি বি বিহত গতাই থাকবা নোৰো হা কি কৰা হে মাই আকৌ নহয় দক আমি মাইকো দেৱাংকে হা বাচা তোৰ বিচাৰ বিবেচনা কথা বাৰ্তা ভাল হ'ব দে তোৰ আপনিহে কৈছে আমি বহুতৰ মতেতো মই বৈয়ায়ে কোনে কয় তোক বন্ধুই কৈ থাকে তুমি বৰ কামুৰ বান্দাৰ কেনকে বুজবহি নাৰিকলৰ মূল্য অবুজি অবুজে মোৰ কপালে বৈয়াহে আমি কিয় হেংকে কয় মাই আপোনাকনো কি লাজ কৰিম আমি আপুনি মোৰ মাধ্যৰে বন্ধুৰ লগত বিয়া হবাক গেলি বহুত চেষ্টা কৰিলোঁ ইতা এৰিবও নোৱাৰা হৈছো এৰিবাতো লাগবই দকচোন তাকে ভাবি ভাবি মনটো গোটাই ভাঙি মচৰি আনে হুহুককে কান্দানলৈ যায় নাকান্দবি মাই নাকান্দবি আজি ভোলা দাদাই কুকুৰটোক কোবে মাৰাৰ দৰে মোকো যদি কোনোবাই কুকুৰ বুলি ভাবি কোবে মাৰিলা হয় মই মস্ত ভাল পালোঁ হয় ভাবি চাবা গেলি মই কুকুৰতকে অধম নাকান্দবি মাই নাকান্দবি গুড মৰ্ণিং বন্ধু মৰ্ণিং বহিছা ঘুমটি নাইলি তো বহিবাই লাগিব কি ঘুমটি নাইলে তো বহিবাই লাগিব সারা ৰাতি আখুদত উপনি নাই কিয় কি কৰি আছিলা অংক অংক কৰিছিলো ৰাতি অংক অংক কিহৰ অংক অংক চংক কৰিবলগীয়া থাকিলে দিনতে কৰি থব লাগে ৰাতি টোপনি ক্ষতি কৰি অংক কৰিবলৈ তুমি কিবা মেট্ৰিক কেণ্ডিডেট নেকি বিয়াৰ কেণ্ডিডেট তো হৈ বি এ কেণ্ডিডেট বি এ নহয় হে বিয়া বিয়া মেৰেজ অ বিয়া ৰাতি বিয়াৰ অংক কৰি কৰি টোপনি নহ'ল বিয়াৰ অংক কৰি কৰি টোপনি নহ'ল ইটা চাইন্সৰ পেৰে আৰ্টছত আহিব লগা হ'ল আহিবা নৰো নৈলিওতো নহ'ব চাইন্সততো পাছ কৰিব নৰো কি যে কৈ আছা তুমি চাইন্সত পাছ কৰাৰ মস্ত ইচ্ছা আছিল পি এছ চি হলি ভাল আছিল অ তুমি তাৰমানে চাইন্সত আকৌ এবাৰ পৰীক্ষা দিবা বিয়াৰ ক্ষেত্ৰত চাইন্স আৰ্টছ কৈছোঁহে বন্ধু আপুনি চাইন্স বেলেগ হ'ব আৰ্টছ হ'ব হ'ব কাট মাৰি কথা ক'ব নালাগে বি এছ চি হ'ব নালাগে বি এ বা বিকম হ'লেই হ'ব বি এছ চিত গোটাই গোটাই ছেমিষ্টাৰতে পাছ কৰিলোঁ ক'তো বেক লগা নাছিল লাষ্ট ছেমিষ্টাৰটোত বুজি ৰম বুলি ভবা নাছিলোঁ দক তুমি কিন্তু ধেমালি চৰাইৰ বহুত কথা কোৱা দেই মই একেবাৰে ব'ৰ হৈ যাওঁ জানানে আচ্ছা আমি দুয়ো লগ লাগিলে বিয়াৰ বাহিৰে কথা পাতিবলৈ আৰু বেলেগ টপিক নাই নেকি ক'বা গেলি নাই আনেতো কিয় নাথাকিব তোমাৰ মতে নাথাকিব পাৰে মোৰ মতে বহুত আছে যে নাই আমি পলিটিক্স ইকনমিক্স লিটাৰেচাৰ যিকোনো ছাবজেক্টৰ ওপৰত কথা পাতিব পাৰোঁ কথা পাতবাহে পাৰোঁ বিয়া হৈ গেলি যে এইমাহা ছাবজেক্ট চলি পলি পঢ়াব পাৰোঁ অ বন্ধু বন্ধু দুইজনে খিলখিলাই হাঁহি আছে মেকুৰী মৰাৰ কাহিনী শুনিলে আপুনিও হাঁহিব মেকুৰী মৰাৰ কাহিনী বাদ দিয়কহে মোৰ কথা চিন্তা কৰক মোৰ কথা মই সেই মেকুৰী মৰাৰেই মৰিম ৰাস্তাত আহোঁতে শুনিলোঁ ভোলাই বোলে কোবাই কুকুৰ মাৰিলে মোকো কোবাই মাৰিব কোনেহে আপোনাক মাৰে কোনে মাৰে সেইটো আপোনালোকে বিচাৰ কৰক কিন্তু এটা কথা কৈ থলোঁ মই যদি কেনেবাকৈ মৰিব লাগে নহয় মোৰ মৃত্যুৰ বাবে দায়ী কিন্তু আপোনালোক হ'ব হাফিজ ভাই কি দিয়ক ডিউটি তাহানে হা এনেই আছোঁ বাটে দি আহোঁতে সোমালোঁ বহক বহক দুখ কৰি আছ নেকি আমন্তো কিহত দুখ দিয়ক কালি যি তোমাৰ কুকুৰটো মোৰ কুকুৰ নহয় হে বাটৰ কুকুৰ চতলতে থাকে খিলি মৰম কৰি খাবা দেই তাকে ভোলাই একে কোবে মাৰি ফেলছে কি কৰিবি আৰ পাগলৰ গৌ বোধে আনন্দ হা কি কলাক কোনোবা পাগলে যদি গৌবধ কৰি আনন্দ পাই তুমি মই কি কৰিম হা ভোলা কাৰপা পাগল না যুগল কেনেকৈ জানিম দিয়ক একোবাৰ পাগল হেনো লাগে কি কহা দো নাম্বাৰ ওৱান চালো পাগলা নহয় পাগল নহলি এনেকৈ দৈ বিনাদোষী কুকুৰ এটা কিয় মাল্লা কৈ দিয়ক আচল অংক বেলেগ দা পিছত মই ভোলাৰ পেটটো ল'লোতো কি হৈছে আচল কথা বেলেগ দো যিটো চলিক মাৰিছিল সেই গাঁৱৰ চলি পিতাক খুৰাক চবে লাঠিলে আহি গেল না যাৱা কালি পালি ফালি দিলা হৈ ভোলা কাৰপা আহি থাকোঁতে দূৰতে সেইটো পক্ষত দুইজনক দেখাব লাগিব লাগে
ওচৰতে আছিল কুকুৰটো ঘুমে, কুকুৰটোক দিলাক এক মাইৰণ, কুকুৰো মৰিল, সেইটো পক্ষেও পলাল। কি কয় দিয়ক? অঁ মই পেটি পেটি সোধাওঁতে মোক কলাকতো দেখিছে কাৰবাৰ, মই তাকে ভাবি তৎপা নাই। বোলো কুকুৰটো মাৰলাক কিয়? তোমাৰ মাথাই ঢুকি নাপৈ, মিছা কলি কি হ'ব, মোৰ মাথায়ো ঢুকি নাপৈ, দৌ গতাই নাম্বাৰ ওৱান চালোঁ। তাৰমানে তুমি লাষ্ট ছেমত ফেইল কৰিলা? হেনাই এনে তো হ'ল, পাছ কৰিব পাৰিম বুলি ভাবিছিলোঁ হে। নল্লু দক বাপ্পা ঐ বুধেদা মানি গেছোঁহে। আলকাতৰা য'ত ধৰে ধৰিয়ে থাকে। মোৰ ক্ষেত্ৰতো আলকাতৰা হ'লে ভাল আছিল। সি জীৱনত দ্বিতীয়বাৰ বিয়া নকৰায়, সেইটোতে সি আকৌ গছ হৈ থাকিল। আৰু তো চান্স নাই ন দাদা? নাই মানে নাই বুলিয়েই ক'ব পাৰি। তাকেতো হে, মোৰো ট্ৰাই কৰা ৰাস্তা চব বন্ধ হৈ গ'ল। ৰ'বাচোন তাৰ মনটো চাওঁ। কি ক'ব হে দাদা? বুজিলা, তুমি মাত্ৰ মোক ছাপোৰ্ট কৰি যাবা। কি হ'ল? চা জয়াই সেইবোৰ কথা কোৱা যদি মই গ'লো। নুশুনাকে কিয় হাল্লা কৰে হে বন্ধু, শুনকতো কথাখিনি। বাপ্পা ঐ জয়া ইমান মৰম কৰিলাক, আজি জয়া নামটোৱে এলাৰ্জি হ'ল। জয়া এলাৰ্জি নহয়, কিন্তু জয়াই বাৰে বাৰে বিয়াৰ প্ৰস্তাৱ দি থাকিলে এলাৰ্জি হয়। ৰাইট, জয়াৰ বিয়াৰ কথাই পাতিম, জয়াৰ বিয়াৰ কথা ভাবিব লাগিব। অ' বৰলা, হাত জোৰ কৰি কৈছোঁ, নিজৰ বিয়াৰ কথা ভাব, জয়াৰ কথা বাদ দে। জয়াৰ কথা ভাবিবলৈ সময়ো আছে, ঘৰত মানুহো আছে, কিন্তু তোৰ দুয়োটাই নাই, সময়ো নাই, ঘৰত মানুহো নাই। মোৰ গতাই চব ভৰ্তি হৈ আছে। আপুনি মস্ত চেলফিছ মানুহে বন্ধু, নাপে ইমান চেলফি যাবা, নাপে কিয় ইমান চেলফি যাবা লাগে? তই মোৰ বন্ধু হৈ ইমান চেলফিছ? চি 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 লাজ পালো লাজ পালো, জয়াক তই বদনাম কৰি দিলি। তাইৰ বিষয়ে তই ভাবিব লগাখিনি মই ভাবিব খুজিছিলোঁ, তই মোক ধৰ বেয়া পালো তোক। বাহিৰতো থাকিব নোৱাৰো, ঘৰলৈ আহিবলৈ মন নাযায়, ই যে অশান্তি এখন হৈছে নহয়। খা বাপেকে, এইটোত অকণো বেলেঞ্চ নাই, শৰাই আনিবলৈও পাহৰিলোঁ নহয়, ফোন কৰাৰ এক্টিঙকে কৰিব লাগিব। হেল্ল' মই কটলাকুচি, অঁ কটলাকুচি স্কুলৰ হেড ছাৰে কৈছোঁ। এই ৰ'ব হে, আপোনালোকে ছাৰ ছাৰ বুলি কৈ থাকিলে নহয় নহয়, মোক কোনোবাই হত্যা কৰাৰ চেষ্টা কৰিছে, ৰাতি উঠাই নি তেল এসোপা ঘৰি পঠিয়াই দিছে, ভাগ্য ভাল আছিল মাৰ্ডাৰটো নকৰিলে। কি ক'লে? আৰে কিয় মাৰ্ডাৰ নকৰিলে মই কেনেকৈ জানিম হে, মোৰ ভাগ্য ভাল আছিল কাৰণে এইবাৰলৈ বাচিলোঁ, কিন্তু ছাইড এফেক্ট কিছুমান পাইছোঁ, তেলটো ভেজাল আছিল হ'বলা, একদম খাটি হৈ তেল ডালিং নহয় মানে গোন্ধটোতে গম পাইছোঁ নহয়। খাটি তেল নে নকল তেল শুঙিয়েই ক'ব পৰা মানুহে দোকানৰ সন্মুখত ৰৈ পেলাই কোনটো খাটি কোনটো নকল গ্ৰাহকক কৈ থাকিলে হ'ল। হেল্ল' হে আপোনালোকক কোৱা নাই হে, এই মোৰ ওচৰত ৰৈ থকা টেষ্টাৰক কৈছোঁ, চাওক মই মোৰ গাটোত একদম খজুৱতি ফিল কৰিছোঁ, মোক ইনভেষ্টিগেশ্যন লাগে। কি ক'লে? এ ৰ'ব মই গৈ আছোঁ। হে ভগৱান, এতিয়া খাটি খৰি অহা তেলকণো নকল হোৱাহে হ'ল, জীৱনটো নকল তেল ঘঁহি ঘঁহি এতিয়া খাটি খৰি অহা তেলকণ গাত ঘঁহোতেও খজুৱতি হোৱাহে হ'ল। খা মাকে ভীমকলটো। কে সেইটোৱে মেডাম, হয় কুকুৰ মৰে নহয় ভোলা গাৰপা মৰে, ভোলাই যদি কুকুৰটোক নামাৰিলা হয় দোকে বাগৰে ফেললা হয়। হয় হে, দুইটা বৰ শিয়াল বস্তু। নগেনক দেখি সগেনে মেকুৰী মাৰা আন কথা। কি নগেনে মেকুৰী মাৰা? চাব মস্ত কাহিনী, নগেন খগেন দু মস্তু বন্ধু, দুয়ো কল্যাক বিয়া, নগেনৰ ভয়তে ঘৈণীয়াক কঁপি থাকে আৰু ঘৈণীয়াকৰ ভয়তে খগেন কঁপি থাকে। নগেনৰ ভয়তে ঘৈণীয়াক কঁপে, খগেনৰ ভয়তে নহয় মেডাম, তিৰিৰ ভয়তে খগেন কঁপে। তাকে খগেনে নগেনক কলা, ৰাজটো কিয়ে ভাই, দুৱাকালৈকে বিয়া কৰলো, তোৰ তিৰি তোক মস্তু ভয় কৰে, মোক মানুহ আনি নাথাকে। তাকে নগেনে কলা, মই তেওঁ আইভাত দি নাই, আকে কোবে এটা মেকৰি মাৰি ফেলছোঁ, তো তেওঁৰ আগত আকে কোবে এটা মেকৰি মাৰি ফেলবি, ভয়তে কঁপি থাকিব।
তারপিছত রাতে ভাত খাওঁতে খগেনে একে গুবে মেলে ঘরের মেকিটু ভন্যাকে আ পয়না মেকিটু কে মারব বলি খগেনক কাট খৰি দি মারি বাগে ফেললা দুইজনে খিলখিলা হাঁহি আছে মেকুরি মরার কাহিনী শুনিলে আপনিও হাঁহিব মেকুরি মরার কাহিনী বাদ দিওগে মোর কথা চিন্তা করক মোর কথা মই সেই মেকুরি মরা দিয়ে মরিম রাস্তাত আহতে শুনিল ভোলাই বোলে কোবাই কুকুর মারিলে মোকো কোবাই মারিব কুনিয়ে আপনার মারে কোনে মারে সেটো আপনাদের বিচার করক কিন্তু এটা কথা কই থলু মই যদি কেনেবাকে মরিব লাগে নহয় মোর মৃত্যুর ভাবে দায়ী কিন্তু আপনার হব মানুহজনৰ গাত খজুতি কিয় হল বাও মই নামানো দিয়ক আগতে যদি আছিলো এই তেল মালিচৰ পাছত ইগলা ভাল হব গাছ আগতে চিলচিলা হব বেছি চিলচিলা হলেও আকৌ মোৰ ভয় কিয় মোৰ লগত কাজিয়া কৰি যদি বেলেগৰ লগত চকত পৰে মই দেখোন জীৱনতে মৰিম আপোনাৰ দৰে চিলচিলা তিৰি এৰি চাৰে বেলেগক যাব আল্লাহ কসম খাটি বেহৰৰ তেল ডালিঙে কৈছে তেল বুহেনো নকল কলি মানু না খাটি বেহৰৰ তেল নকল তেল ব্যৱহাৰ কৰি কৰি আসলে এথেন সারুক নামানা হৈছে মানুহজনৰ গাত খজুতি কিয় হল বাও মই নামানো দিয়ক আগতে যদি আছিলো এই তেল মালিচৰ পাছত ইগলা ভাল হব গাছ আগতে চিলচিলা হব বেছি চিলচিলা হলেও আকৌ ভয় কিয় মোৰ লগত কাজিয়া কৰি যদি বেলেগৰ লগত চকত পৰে মই দেখোন জীৱনতে মৰিম আপোনাৰ দৰে চিলচিলা তিৰি এৰি চাৰে বেলেগক যাব হেনে নহয় দিয়ক চিন্তা নকৰিব নহলেতো ভালে হলে কি কোৱা যাব হোলা কেৰপা এথানো মৰি যা নাই দেখে দিব দুয়ে কুকুৰ মাৰা দিব তে মই এথান আহোঁ দিয়ক যাওক আপোনাক আজি চাহ খাবলৈ নকলো কিন্তু ডালিং আহি দেখিলে জুলুঙা মেকুৰী ওলাই পৰিব যে যাওক এতিয়া হ'ব দিয়ক আহোঁ আকৌ মেডিচিন একান নেদে দাদা লাষ্ট টেকনিক এটা খেলা কি এ দাদা তুমি ভোলাহঁতৰ ঘৰত থাকা খোৱা বোৱা খৰচ ময়ে কৰিম সেইটো ময়ে কৰিম দিয়কচোন টেকনিকটো নকেকীয়া তুমি তাৰ ওচৰতে আছা মানে তাৰ মনত সুলভ হৈ আছা কি কৰিম ইতা তুমি ইয়াতে থাকা তোমাৰ কাৰণে আমি ধৰা বিচৰা ষ্টাৰ্ট কৰি দিওঁ তুমি মানে তেতিয়া সি তোমাক মিছ কৰিম আৰু তেতিয়াই তেতিয়াই আমি চান্সটো লওঁ ভাবা মতে কাম হ'ব না দাদা চাওঁচোন কি হয় যদি নহয় তুমি বেলেগত বিয়া হবা দিগদাৰ হবয়ে দাদা নৰিম নোৱাৰিলে নহব নহয় পাৰিব লাগিব দেখচোন লাষ্ট ট্ৰাই এটা কৰি চাওঁ বুজি যাবা কওক গেল খুইলো মোক মাতিছিলে এনাই হা কথা বাৰ্তাকে পাতো দা বহা কওকচোন তোমাৰ মায়ে পিতে কম বয়সতে মুচি মোৰ মা দেউতা উপযুক্ত বয়সতে ঢুকাইছে আচলতে মইহে মা দেউতা বুঢ়াকালত জন্ম হ'লোঁ দাইদেউ কেইটা দাদা দুজন তোমাক নাচৈ ভাই হ'লে ঠাই ঠাই কোন ককায়েকেনো ভায়েকক চাই তুমি বিয়া কৈছিলা হইনা সেইবোৰ কাহিনী নকওঁ দিয়ক খুইদেউ ক'বা লাগে বাবা কলি মন পাতলা হয় জান না মোৰ পাতল নহয় মোৰ গধুৰহে হয় কিনো কহা মানে জয়াৰ কথা খুইদেউ জয়াৰ কথা ক'লে যেতিয়া মই গ'লোৱেই হে বাবা শুনাচোন হে বাবা মৰণ নহয় বেছি কৰে অলপ তোক ইয়াত কি লাগে কি লাগে তোক ইয়াত মিতাটো ডিছকাছ কৰিবলৈ আহিছিলোঁ আপ হৈ খুটিবি আৰু বেয়াজুই জাৰিবলৈ আহিছ নহয় মানে আউট আছিল গেট আউট গলৰে মোক হত্যাকাৰী উলিয়াই দিয়ক বৰলা কাই আগবঢ়ালে অনমোল মেৰী আল্ট্ৰা লাইট টি টাইম বাইট নিহাৰ জেচমিন আমুল দ্য টেষ্ট অফ ইণ্ডিয়া ইণ্ডিকা ইজি হেয়াৰ কালাৰ ভিভেল চোপ টিভিএছ এক্সেল হাণ্ড্ৰেড মাই এয়াৰটেল এপ বিগ বাজাৰ গুড নাইট এডভান্স এক্টিভ প্লাছ বি ব্লাণ্ড চেলুন চিক্ৰেট হেয়াৰ কালাৰ ইউ আৰ শ্বাইনিং চিপি মাছালা এভৰিডে মাছালা